মোৰ একমাত্ৰ প্ৰথম আৰু একমাত্ৰ প্ৰতিক্ৰিয়াটো হ'ল ৰাইজ ৰাজপথলৈ ওলাই হওক ৰাইজে প্ৰতিবাদ কৰক প্ৰতিবাদ প্ৰতিবাদ আৰু প্ৰতিবাদ কি প্ৰতিবাদ সৰ্বাত্মক প্ৰতিবাদ কেনে প্ৰতিবাদ শান্তিপূৰ্ণ আৰু গণতান্ত্ৰিক প্ৰতিবাদ সৰ্বাত্মক প্ৰতিবাদৰ কাৰণে ৰাইজ ৰাজপথলৈ ওলাই হওক কা বলবৎ কৰিলে অসমীয়া যাতে ধ্বংস হৈ যাব অসমত অতি কমেও লগে লগে পোন্ধৰৰ পৰা বিছ লাখ মানুহে মানে কা বলবৎ হোৱাৰ লগে লগে যেতিয়া কা বলবৎ হ'ব হৈ যোৱাৰ লগে লগে তেওঁলোকে যেতিয়া জাননী মানে কি কয় নাগৰিকত্বৰ কাৰণে এপ্লিকেশ্যন বিচাৰিব আৰু এপ্লিকেশ্যন এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত বিচাৰিব আৰু সেই সময়ৰ ভিতৰতে মানুহবিলাকে এপ্লিকেশ্যন দিব আৰু তাৰ কেইদিনমানৰ ভিতৰতে নিশ্চয় তেওঁলোকে নাগৰিকত্ব পাই যাব গতিকে পোন্ধৰৰ পৰা বিছ লাখ মানুহে লগে লগে বিদেশী নাগৰিকে অসমত নাগৰিকত্ব পাব আৰু পোন্ধৰৰ পৰা বিছ লাখ নাগৰিকে নাগৰিকত্ব পোৱাৰ উপৰিও সেইটো সম্ভাৱনা থকাৰ উপৰিও এক কোটি সত্তৰ লাখ হিন্দু বাংলাদেশী অসমলৈ অহাৰ বাট সম্পূৰ্ণৰূপে মুকলি হৈ যাব গতিকে এই মুহূৰ্তত অতি স্পষ্টভাৱে অতি দৃঢ়তাৰে অতি মুকলিকৈ আমি অসমবাসী ৰাইজক আহ্বান জনাইছোঁ ৰাইজ আপোনালোক ৰাজপথলৈ ওলাই আহক ৰাইজ আপোনালোক প্ৰতিবাদৰ কাৰণে সাজু হওক ৰাইজ সৰ্বাত্মক প্ৰতিবাদ কি প্ৰতিবাদ সৰ্বাত্মক প্ৰতিবাদ কেনেকুৱা প্ৰতিবাদ ৰাজপথলৈ ওলাই আহি সমগ্ৰ অসম জুৰি ব্যাপক ৰূপত প্ৰতিবাদ গঢ়ি তোলক